guys, welcome back to my channel. So আজি গৈ আছো নামচাই অৰুণাচল তাতে যাম ৰিজৰ্টত. So stay tuned to my vlog. পালোহি ডিৰাক গেট. ইয়াতে এতিয়া পাৰ্মিট উলিয়াব লাগিব. তাৰ পৰা গৈ আছো, বাকীখিনি লগ পাই আছো ইয়াৰ পৰা যোৱাৰ পিছত. So guys এতিয়া পালোহি নামচাই আৰু বেছি দূৰ নাই চকাম পাবলৈ. ৰিজৰ্ট পাই গ'লোহি, কিন্তু আজি আছে বন্ধ. পুৰা গেটত টেবুল দি থৈ দিছে পুৰা. So guys, তুংটাও ৰিজৰ্ট আহিছিলোঁ, বন্ধ আজি. এনেই দুদিন এনেই অহা হ'ল, আজিও একেই বন্ধ. সেইখনে আৰু দুদিন আহিলোঁ ইয়ালৈ, দুইদিনাই. এদিন মাজতে আধাৰ পৰা ঘূৰি গ'লোঁ আৰু আজি ৰিজৰ্টখনে বন্ধ. এতিয়া পালোহি কামলাং. আহিছিলোঁ তুংটাও ৰিজৰ্ট, আহি দিলোঁ কামলাং ৰিজৰ্ট. ইয়াতে এৰিয়েল শ্বট দুটামান ল'ম বুলি ভাবিছোঁ. চাওঁ এতিয়া গৈ লওঁ, বাকী শ্বটকেইটা দেখাম.
আপোনালোকে কামলাং ৰিজৰ্টৰ এৰিয়েল ভিউ দেখা পালে আৰু এতিয়া যাম চামখে ৰিজৰ্ট তাত গৈ চাওঁ এতিয়াতো আন্ধাৰে হ'বলৈ হৈছে এৰিয়েল শ্বট লওঁ নাই চাই লওঁ যদি লওঁ দেখা পাব চ' গাইছ এতিয়া কামলাং ৰিজৰ্টৰ পৰা আহিলোঁ আৰু এতিয়া গৈ আছোঁ চামখে ৰিজৰ্ট এৰিয়েল শ্বটকেইটা দেখা পালে কামলাঙৰ আগতে এটা ব্লগ দিয়া আছে কামলাং ৰিজৰ্ট আৰু এতিয়া জাষ্ট এৰিয়েল শ্বট ল'লোঁ আৰু এতিয়া গৈ আছোঁ চামখে তাতে ল'ম বুলি ভাবিছোঁ চাওঁ যদি আন্ধাৰ নহয় তেতিয়া ল'ম আৰু চ' এতিয়া ডাইৰেক্ট লগ পাই আছোঁ চামখে ৰিজৰ্টত চ' গাইছ এতিয়া গৈ আছোঁ চামখে ৰিজৰ্ট কামলাঙৰ পৰা আহি দিলোঁ আৰু টুংটাওতো গম পালি আজি বন্ধ আছিলে এতিয়া চামখেত যাওঁ ইয়াতে খাই লওঁ তাৰপৰা ইয়াৰ পৰা ঘৰ যাম আৰু চাওঁ যদি বৰষুণ দি আছে বৰষুণটো ৰখিলে শ্বট দুটামান ল'ম আৰু এতিয়া গৈ লওঁ ডাইৰেক্ট তাত লগ পাই আছোঁ চ' গাইছ আজি একদম এনেই অহা হ'ল যিমানকেইখন ৰিজৰ্ট গ'লোঁ চব বন্ধই আছে আৰু এই 7km ইয়াত আহিলোঁ কামলাং গ'লোঁ কামলাঙতো ক'লে দেৰি লাগিব আৰু ইয়াত আহিলোঁ ইয়াতো ক'লে দেৰি লাগিব আৰু দুখন বন্ধ টুংটাও ডাইৰেক্ট যাওঁগৈ আৰু ইয়াৰ পৰা বেলেগ ক'ৰবাতে খাম আৰু